বান্দৰৰ ৰাজ্য আছে ৰজা আছে হেনানি এখন পাহাৰৰ বুকুত আজিও বিৰাজমান বান্দৰৰ ৰজাৰাণী আৰু প্ৰজাৰে ভৰপূৰ এখন ৰাজ্য আৰম্ভণিতে এই প্ৰতিবেদন চাই আপুনি হয়তো ভাবিছে এয়া আমি কি কৈ আছো আপুনি বিশ্বাস কৰকে বা নকৰক এয়াই সত্য এয়া টুক্ৰেশ্বৰী পাহাৰ ইতিহাসে ঢুকি পোৱা দিনৰ পৰাই মানুহে এই পাহাৰখনত দেখি আহিছে বান্দৰৰ অৱস্থিতি ইয়াত বান্দৰৰ তিনিটা খেল আছে যদিও ৰজা কিন্তু এজনেই এইটোৱে ৰজা কি আমি মাটিলে আহি যায় কাহৰ পাটিত প্ৰসাদ খায় এইটোৱে ৰজাটো না হ্যাঁ এইটোৱে ৰজা টুক্ৰেশ্বৰী দেৱালয়ৰ চৌপাশে এইদৰে অৱস্থান কৰি আছে কপিকুলে প্ৰবাদ অনুসৰি বিজনী ৰজাই বান্দৰ কুলৰ মাজত আনুষ্ঠানিকভাৱে পাতি দিছিল ৰজাৰাণী এইটো মোটামুটি দুবছৰ হ'ল নেকি দুবছৰ হ'ল বাৰগড় মানুহ আহি পেলাই ঢোল নগৰে বজায় হয় অলপ জোৰকৈ ক'ব ঢোল নগৰ আনি মা বনাই দিছে কুমিটিয়ে হয় ফুলৰ গামোচা দিছে ফুলৰ মালা দিছে হয় এনেকুৱা বনোৱা ইয়াক ৰজা বনাইছে আজিৰ পৰা প্ৰায় দুবছৰ পূৰ্বে ৰজাহীন হৈ পৰিছিল এই বান্দৰ কুল শাসক অথবা মুৰব্বী বিচাৰি নাপায় হঠাৎ উশৃংখল হৈ পৰিছিল এই বান্দৰ সমাজ অস্বাভাৱিক হৈ পৰিছিল তেওঁলোকৰ জীৱন যাত্ৰা কেতিয়াবাতো দুই তিনিদিনলৈকে একো নোখোৱাকৈ জুম বান্ধি আছিল এই বান্দৰৰ দলকেইটা আৰু হঠাৎ এই বান্দৰ কুলৰ পৰিৱৰ্তন দেখি দেৱালয় পৰিচালনা সমিতিয়ে গোটেই পাহাৰখনতে বিচাৰি ফুৰিছিল ৰজাক কিন্তু ৰজা ক'তো নাই অৱশেষত মন্দিৰ পৰিচালনা সমিতিয়ে ৰাজকীয়ভাৱে এক মাংগলিক অনুষ্ঠান আয়োজন কৰি কাহৰ বাতিত ৰজালৈ আগবঢ়ালে প্ৰসাদ এক শ্বাসৰুদ্ধকৰ পৰিৱেশ শ শ মানুহ আৰু হাজাৰ হাজাৰ বান্দৰৰ উপস্থিতিত এজনী বৃদ্ধা বান্দৰে কোলাত লৈ আহিছিল এটি ছমহীয়া পোৱালি এই ছমহীয়া পোৱালিটোৱে গ্ৰহণ কৰিলে মন্দিৰৰ প্ৰসাদ এইটোৱে ৰজা কি আমি মাটিলে আহি যায় কাহৰ পাটিত প্ৰসাদ খায় এইটোৱে ৰজাটো না হ্যাঁ এইটোৱে ৰজা বিশ্বাসৰ আধাৰত প্ৰচলিত এই কাহিনী ৰোমাঞ্চকৰ কাহিনীৰে ভৰা এইখন অসম য'ত কেতিয়াবা জনশ্ৰুতিয়ে হয় বিশ্বাসৰ মূল ভীতি আৰু সেই বিশ্বাসৰ আধাৰতেই যুগ যুগান্তৰ ধৰি চলি আছে বহু কাহিনী যিবোৰ আধা সঁচা আধা মিছা গোৱালপাৰাৰ পৰা ৰপ্তাৰুল ইছলামৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ টাইম অসম